কবিতাৰ শিৰোনাম সোঁৱৰণী। কবি আবৃত্তি হিমাংশু ৰাজ, সংগীত দীপৰাজ। নিজতকৈ বেছি ভাল পাইছিলোঁ তোমাক, হৃদয়ৰ মণি কোঠাত কৰি কৰি ৰাখিছিলোঁ তোমাক। কলিজাৰ ৰঙা তেজৰ কোহত তোমাৰ নাম লিখিছিল। দেহৰ হীৰা উপহীৰাৰ প্ৰতিটো পাল তেজত তোমাৰেই নাম লিখিছিল। প্ৰতিটো উশাহত বুকুৰ প্ৰতিটো থপথপনিত কেৱল তোমাৰেই নাম। কিন্তু সেইবোৰ যেন আজি মূল্যহীন, কাৰণ মোৰ মৰমবোৰ নেওচি তুমি হলাগৈ আনৰ দুলানি। বাহ বাহ, কি মৰম, কি মৰম, কি ভাল, কি ভাল, কি বিশ্বাস, কি বিশ্বাস, কি বিশ্বাস, কি বিশ্বাস। সকলোবোৰ মিছা, মাথো মিছা। সেইবাবে হয়তো গুচি গৈছো অজান বনৰ নিজান ঠাইত। কিন্তু আজি যে তোমাক হঠাৎ দেখিলো, মিছাবোৰ যেন সঁচা হৈ গ'ল। দুচকুৰে বৈ আহিল নিৰৱধি নদীৰ ঢল। শুকাই যোৱা মৰমৰ নদীখন যেন মৰমেৰে উপচি পৰিল। উশাহবোৰ যেন চুটি হ'ব ধৰিলে। বুকুৰ মাজত মৰমবোৰে সুহুৰিয়াব ধৰিলে। এয়াই তোমাৰ মৰমৰ লগৰী। কোৱা ভাল পাওঁ বুলি, পিছে কেনেকৈ? তুমি যে এতিয়া আনৰ লগৰী, তুমি যে এতিয়া আনৰ লগৰী, তুমি যে এতিয়া